কালি লৈ 5 বজাত ফ্রি আছা কালি 5 বজাত ফ্রি আছা কালি অ 5 টা কালি গুদলি 5 টা লগেতে ফ্রি থাকি মে মই 5 বজাত মোৰ ৰুমত আহিব পাৰিবা 5 টা বজাত মোৰ ৰুমত আহিব পাৰিবা কোন ফালে ৰামনগৰ ইমান দূৰ শুনা না এটা ভিডিঅ কল কৰো তে ভিডিঅ কল এটা কৰিম তে তো লাইট আমাৰ বন্ধ হৈ আছে লাইট কি লৈ আহো হা

ইতিমধ্যে অশ্লীল প্ৰস্তাৱ দিয়া কথোপকথনৰ অডিঅ' ডিগবৈ এ অ চি কণ্ট্ৰেকচুৱেল লেবাৰ ইউনিয়নৰ যুটীয়া সম্পাদক সংগঠনটোৱে জগতক সংগঠনটোৰ পৰা অব্যাহতি ৰাখিছে প্ৰায় দুবছৰ ধৰি স্বামী আঁতৰি থকা ডিগবৈ এগৰাকী দুই সন্তানৰ মহিলাই ঠিকা ভিত্তিত ডিগবৈ শোধনাগাৰৰ অধীনত থকা এ অডি চিকিৎসালয়ত কাম কৰি আছিল কিন্তু হঠাৎ ঠিকা প্ৰতিষ্ঠানৰ ছুপাৰভাইজাৰ সঞ্জয় যাদৱে মহিলাগৰাকীক কামৰ পৰা উলিয়াই দিয়ে জগত বেজবৰুৱাই এসপ্তাহত তেওঁৰ লগত সময় দিলে পুনৰ কামত নিয়োজিত কৰাৰ লগতে টকা পইচা দিও সহায় কৰিব বুলি ফোনযোগে প্ৰস্তাৱ দিয়ে বেজবৰুৱাই ৰামনগৰৰ ভাড়াঘৰলৈ লৈ যোৱাৰো প্ৰস্তাৱ দিয়ে মহিলাগৰাকীক মহিলাগৰাকীৰ অভিযোগ অনুসৰি বেজবৰুৱাই এদিন ডিগবৈ চহৰত লগ ধৰি বিভিন্ন ধৰণৰ অশ্লীল প্ৰস্তাৱ দিছিল বুলি মন্তব্য কৰে

মোক তুমি সহায় স্বাস্থ দিয়া মই তোমাক চাম মুঠত ডিউটি হবনে হব আৰু বেলেগ এই কোনোবাই পল্লৱী চমিতা এইবিলাক মত নাই পাতি দিয়া যিয়ে যি লগাই লগাই থাকক তোমাক মই ডিউটি কেনেকে জইন কৰাব লাগে মই কম ঠিক আছে

পাঁচটা বজাত মালিকৰ ঘৰৰ মানুহো মানে কি হয় মালিকজন মালিকনী কি হয় পাঁচটা দহ পোন্ধৰ মানত গুচি যায় আৰু এতিয়া ধৰা তোমাৰ সিহঁতে ছটা চাৰে ছটালৈকে ছটা চাৰে ছটা মান বজাত আহি পাৰে সিমানলৈকেতো আমি ফ্ৰী হৈ যাম ন ভতিজা ডাঙৰ হয় সেইটো হৈছে

তাৰপিছত হঠাৎ এতিয়া মানে কামটো ভালেকেই কৰি আছিলো তাৰপিছত কি হ'ল আপোনাৰ মই আমাৰ ছট পূজা বুলি মই ছুটি লৈছিলো দুদিনমানত মানত তাৰপিছত আমাৰ চুপাৰভাইজাৰে মানে হঠাৎ মোক কামৰ পৰা বহাই দিছে আমাৰ সঞ্জয় যাদৱ তেখেতে বহোৱা পিছত মই তেখেতক সুধিবলৈ বহুত মানে কেলে মোক বহাইছে ফোন কৰিলো তেখেতে মোৰ ফোনটো নধৰে মই আন কাৰোবাক ফোন কৰি কওঁ যে তেখেতক কৈ দিয়ক মোৰ ফোনটো ৰিচিভ কৰিবলৈ কিন্তু তেখেতে মোৰ ফোন নধৰে সেইবুলি মই কামত মানে বহাই থোৱা কাৰণে মই আমাৰ মেডিকেলৰ ডিপাৰ্টমেণ্টৰ মানে আমাৰ চিনিয়ৰ দাদা বুলবুল গগৈ বুলি তেখেতৰ ওচৰলৈ যাওঁ তেখেতক কওঁ যে দাদা মোৰ এনে কেনেকৈ কামত বহাই থৈছে আজি ইমান দিন ধৰি আৰু সেই বুলিহে মই মানে দাদাৰ ওচৰলৈ গৈছিলোঁ তো দাদাই কৈছে ঠিক আছে তুমি অফিচত আহিবা আমি অফিচতে মানে কথাখিনি কৰিম অফিচত গ'লো সেইদিনাখন আমাৰ কল্যাণ দাস দাদা তাৰপিছত আৰু এজন দাদা আছিলে তেখেতৰ নামটো মই একচুৱেলি গম নাপাওঁ আৰু এজন চিনিয়ৰ দাদা আছিলে তিনিজনৰ মাজত মানে কথাখিনি পতাৰ পিছত মানে কৈছে ঠিক আছে তুমি নেক্সট ডে ছটাত আহিবা অহাৰ পিছত মই যেতিয়া নেক্সট ডে ছটাত গৈছো তেতিয়া বেজবৰুৱা দা আছিলে বেজবৰুৱা দাৰ লগত কথাখিনি পতাৰ পিছত কৈছে ঠিক আছে হৈ যাব তোমাৰ আৰু সঞ্জয়ৰ মাজত কিবা মিছ আণ্ডাৰষ্টেণ্ডিং হৈছে কিবা ভুল হৈছে মই কৈছোঁ হয় তেখেতে লোকৰ কথা শুনি মোক কামত পোৱা বহাই দিছে এবাৰ মানে মিলা মিছিকে কথাটো হৈ গ'লে ভাল হ'লহেঁতেন কিন্তু তেখেতে মানে কৈছে কি নহয় বোলে মোৰে ভুল মই কৈছো আমাৰ চুপাৰভাইজাৰ যদি মোৰ ভুল তেন্তে আপুনি মানটো আনি দিয়ক মই মানটোৰ ওচৰত মাফিও খুজিম বুলি কৈছোঁ কিন্তু তেখেতে মানে একো মানে মান্তি হোৱা নাই তেখেতে মোক কৈছে যে প্ৰুভ কৰি দিয়া কেনেকে মই প্ৰুভ কৰিম সেইটোতো মই একো নাজানো মানে আমাৰ ৰিলিভাৰ মাজত মানে কিছুমান পাৰ্চনেল কথা হৈছিলে আমাৰ চুপাৰভাইজাৰৰ লগত সেইখিনি কথা বোলে মই লিক আউট কৰিছো কথাটো মানে আমাৰ পইচা লৈ মানে ৰিলিভাৰৰ আমাৰ চুপাৰভাইজাৰক দিব লাগিছিলে মানে আমি কাম দিছে আমাক মানে চবে কম মানে এটা হেৰি কমিশ্যন এটা কমিশ্যন হিচাপত মই আমাৰ মাজতো কথা হৈছিলে দুশ টকাকে পাৰ ডে কিন্তু মইতো দিয়া নাই বেলেগে দিছে বেলেগে দিছে এতিয়া তাৰপিছত সেইখিনি কথাটো মইতো লিক আউট কৰা নাই সেই বুলি তেখেতে মোক বহাই দিছে তাৰপিছত মই বেজুৰা লগত কথা পতাৰ পিছত মই ঘৰলৈ উভতি আহিবলৈ তামা দাদাহঁতে আমাৰ ইউনিয়ন অফিচ লেবাৰ ইউনিয়ন কনষ্ট্ৰাকশ্যনৰ মানুহখিনি কৈছে দাদা দাদা সেইফালেই যাব বালিজান ফালে তুমি তাৰ লগতে যাবা আমাৰ কেণ্টিনৰ দাদা আছিলে তেখেতৰ নামটো একচুৱেলি গম নাপাওঁ মই ক'লোঁ মই নাযাওঁ মই খোজকাঢ়ি যাম অলপ আমাৰ বাচ্ছাহঁতৰ কাৰণে মানে পুস্কিৰকেইটাৰ প্ৰজেক্টৰ বস্তু আনিব লাগে সেইবুলি মই খোজকাঢ়ি চিভিল মেডিকেললৈকে পালোহি চিভিল মেডিকেল পাওঁতে বেজবৰুৱা দাই মানে বাইক লৈ পিছফালৰ পৰা আহিছে জগত বেজবৰুৱা তেখেতে বাইক লৈ ৰখাই দিছে কৈছে বহা মই এৰি দিম মই কৈছো নাই মই নাযাওঁ তেখেতে মানে আকৌ কৈছে নহয় বহা বহা এৰি দিম সেইবুলি মই উঠি কিনা চাৰিআলিত নামিছো চাৰিআলি নামোতে তেখেতে মোক ইমান বেয়াকে মানে কথা কৈছে অশ্লীল কথাখিনি কৈছে মানে কৈছে কি তুমি মোক চাবা মই তোমাক চাম তুমি মোৰ কথা মানি চলিবা মই সেনেকা কৰিম কিন্তু ইমানকৈ মানে কথা কৈছে মই সেইখিনি কথা সেই সময়ত মানে একো ভাবিবও পৰা নাই আৰু সেই সময়ত কথা এইটো হ'ল যে মই যদি তাত কিবা এটা ষ্টেপ ল'লেহেঁতেন তেনে আমাৰ ইউনিয়নত এটা বহুত ডাঙৰ বদনাম হ'লেহেঁতেন সেই বুলি মই এটা মানে তাত মাত দিয়া নাই আৰু বেলেগ যদি মই তাক চেণ্ডেল খুলি মাৰিলেহেঁতেন তেতিয়া পাব্লিকে তেখেতক এনেই মাৰিলেহেঁতেন এটা মাইকী মানুহৰ লগত তেখেতে ইমান বেয়া কথা কেলে কেনেকৈ ক'ব পালে বুলি সেইখিনি ভাবি মই তেখেতৰ এজৰ এটা লিমিট ভাবি তেখেতৰ আমাৰ ইউনিয়নৰ চবৰ বদনাম নহওক বুলি সেইখিনি কথা তাতে বাদ দি মই ঘৰত আহিলোঁ ৰাতি তেখেতে চাৰে দহটা মান মানত তাৰপিছত মোক ফোন কৰিছে ফোন কৰাৰ পিছত আকৌ তেখেতে মানে কৈছে তেতিয়া মই গম পাইছো তেখেতে মানে সেইখিনি লাইনৰ কথা কব সেই বুলি মই তেখেতৰ প্ৰত্যেকখিনি কথাত মানে অ বুলি কৈ আছো মানে মানতি দি আছো যে হয় অ এনেকুৱা হয় তেখেতে কৈছে অকলে সৰীয়া মানুহ এনেকুৱা হয় লাইফত মই কৈছো হয় এইটোও হয় তাৰপিছত এনেকুৱা কওঁতে কওঁতে তেখেতে নিজৰ লাইনটো ধৰিলে লাইনটো ধৰা পিছত কৈছে মোক চাবা তুমি ময়ো চাম আমাৰ ইমান দিনত এনেকুৱা ভাড়াঘৰ আহি বা মই পাঁচটা বজাত ল'বলৈ আহিম মানে এইখিনি ৰেকৰ্ডিংখিনি হৈছে আৰু তাত মই নিজে মান্তি হৈছোঁ কেলৈ কি সেই সময়ত তেখেতৰ কথাটো মোক ৰেকৰ্ড কৰিবলৈ আছিলে সেই বুলি নহ'লে তেখেতে নিজৰ কথাটো মোক নক'লেহেঁতেন সেই বুলি মই অঁ অঁ বুলি কৈ আছিলোঁ নহ'লে মোৰ কোনো স্বীকৃতি নাছিলে তাত ক'বলৈ সেই মানুহজনৰ মানে কথাখিনি মই আন মানে আমাৰ ডাঙৰ চিনিয়ৰ দাদাহঁতৰ ওচৰত মানে এই কথা কথাখিনি থবৰ কাৰণেহে মই তেখেতৰ কথাটো ৰিকৰ্ড কৰিলোঁ আৰু সেই বুলিহে মই মান্তি হৈছিলোঁ সেইকাৰণে মোৰ মোৰ ওচৰত আৰু কোনো চইচ নাছিলে মই ৰাতিপুৱাই অফিচলৈ গলোঁ আমাৰ মেডিকেলত চুপাৰভাইজাৰ আছিলে চুপাৰভাইজাৰ গৈ কিনে ৰেকৰ্ডিংটো দেখালোঁ যে শুনক এতিয়া আপুনি মোক কি চাকৰিটো দিব নি মই এইখিনি মান্তি হ'লে তেখেতে কৈছে কি কথা কয় মোক মানে ওলটাকে তাৰপিছত আমাৰ দাদাহঁতি চবে আছিলে মেডিকেলত সবে আহিলে খং কৰিলে যে এনেকা এজনী মহিলাগৰাকীৰ লগত কেনেকৈ এইটো হ'ব পালে সেইকাৰণে মই এইখিনি কথা আমাৰ মানে ডাঙৰ দাদাহঁতি কৈছে কি ঠিক আছে মই এতিয়া কিবা এটা বিচাৰ কৰি দিম আৰু মই আমাৰ এই লেবাৰ ইউনিয়ন কনষ্ট্ৰাকশ্যনৰ অফিচলৈ নোযোৱাতকৈ মানে ভাল নুবুজি মই আমাৰ বি এম এছ মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টলৈ এখন মানে লেটাৰ এখন লিখি মই নিজৰ জাষ্টিষ্টৰ কাৰণে এটা লেটাৰ প্ৰেৰণ প্ৰেৰণ কৰিছোঁ যাতে মই নিজৰ ন্যায়টো মই পাওঁ সেনেকা মানুহ যদি আমাৰ এটা জগত বেজবৰুৱাৰ নিচিনা মানুহ সেইটো পদত থাকি এটা মাইকী মানুহৰ যদি মিছ ইউজ কৰে কামৰ বিষয়ে সেইটো ভাল নহয় আৰু যাতে আগত ফিউচাৰ ইন কেচ কোনো মহিলাৰ লগত এনেকুৱা নহওক সেইটোৱে মই বিচাৰোঁ সেই বুলিয়ে মই আমাৰ আমাৰ বি এম এছৰ ছাৰ হাতকো মই এইখিনি মানে নিজৰ লেটাৰখন দিবলৈ মানে আগবঢ়াবলৈ আৰু জাষ্টিছৰ কাৰণে অ মই মানে যেতিয়া গৈছিলো মই কথাটো কৈছোৱে তেখেতে মোক কৈছে যে মানে লেটাৰ লিখি দিছো ইয়াতে তোমালোকে তুমি চাইন কৰি দিয়া মই বাৰে বাৰে কৈছো যে মই আজি নকৰো আমাৰ বি এম এছ ছাৰ আমাৰ চবে থাকিব তেতিয়াহে মই মানে লেটাৰটো লিখিম ত তেখেতে কৈছে নহয় আজিয়ে কৰা কালি কাৰো ওচৰত সময় নাই আমাৰ দুৰ্বদাহঁতি আমাৰ প্ৰেছিডেণ্ট ছাৰহঁতি তাৰপিছত জানমণি দলে যোনজন ৰিলিভাৰ আছিলে তেখেতে তেখেতে মানে মোক কাগজত লিখা আছে মানে মই কম্প্ৰমাইজ কৰিছো তেখেতে যি ভুল কৰিছে আৰু সেই ভুলখিনি মানে তেখেতে স্বীকৃতি কৰিছে আৰু ফিছত তেখেতে ইন কেছলি কাৰো লগত নক নকৰিবই এনেকুৱা আৰু যদি কিবা এটা কৰে তেন্তে ষ্ট্ৰিক্টলি একশ্যন লোৱা হব বুলি কৈছে সেনেকুৱাকে নাই কৰা নাই কৰা কেলৈকে মোক তাৰ পৰা ওলাবলৈ হৈছিলে আৰু মোক ছিক্স থাৰ্টিৰ পৰা টেন দহটা দুই লোকে তাত মই দহটা দুই লোকে ঘৰত আছিলো ঘৰত পাওঁতে মোৰ টেন ফৰ্টি ফাইভ পাই গৈছিলে মানে ঘৰত পাওঁতে টেন ফৰ্টি ফাইভ হল একো নাই পোৱা নাই তেখেতে মোক কথা নাই আৰু মোক ডিউটিৰ পৰা আজি বহাই পোন্ধৰ বিশ দিনমান হৈ গৈছে মই ঘৰতে বহি আছো হৈছে তেখেতে মানে মোৰ বহুত হেল্প কৰিছে আৰু তেখেতক মই বহুত বহুত ধন্যবাদ জনাইছো যে আগতো কোনো মহিলা যদি মানে দুখিত থাকে মানে তেখেতে যাতে এনেকৈ হেল্প কৰক মই ইমানেই বিচাৰোঁ আমাৰ বি এম এছ ডিষ্ট্ৰিক্ট তিনিচুকীয়ালৈ জগত বেজবৰুৱা জগত বেজবৰুৱা এক্সোৱেলি ইণ্ডিয়নৰ কোন হয় কি হয় মই ইমানকে নাজানো মোক মানে একচুৱেলি মই জানমণি বালৈ ফোন কৰিছিলো বা এনেকুৱা কথা তাৰপিছত জানমণি বা বুলবুলাৰ ওচৰলৈ গ'ল বুলবুলদাহঁতৰ লগতে কথা হৈছিলে তাৰপিছত মানে আগৰ পৰাহে গম পাইছোঁ যে বেজবৰুৱা দা তাত কিবা এটা আছিলে পদত আৰু তেখেতে হেল্প কৰি দিব বুলি কৈছিলে অ তেখেতে কৈছে পাঁচটা বজাত আহিবা বেয়াকে কৈছে আৰু তাৰপিছত আমাৰ ঘৰৰ মালিক নাথাকিব সিমান টাইমত মই মানে সেইখিনি কথা অ বুলি কৈ আছো মান্তি হৈছো কেলৈ কি তেখেতৰ কথাটো মোক ৰেকৰ্ড কৰিবলৈ আছিলে নহলে তেখেতে কথাটো ঘূৰাই দিলেহেতেন আৰু মই আজি অ কৈছো বুলি কাৰণেহে তেখেতৰ কেৰেক্টাৰটো ওলাই আহিছে কেলৈকে আগতো তেখেতে যদি কিবা এটা মাৰধৰিটাৰ পৰা মিথুন বৰুৱাৰ ৰিপৰ্ট এনি টাইম টুৱেণ্টি ফ'ৰ